ওম শান্তি আজি মুৰলী তাৰিখ ঊনত্ৰিছ দহ দুহেজাৰ একৈছ বাবাই কৈছে মৰমৰ সন্তানসকল তোমালোক এতিয়া আৱাজৰ মানে শব্দৰ সিপাৰে যাব লাগে সেইকাৰণে মুখেৰে শিৱ শিৱ বুলি কোৱাৰো দৰকাৰ নাই প্ৰশ্ন ঘটিছে বাবাই এজন পিতাকেই সৰ্বশক্তিমান জ্ঞানৰ সাগৰ বুলি কোৱা হয় অন্যক নহয় কিয় উত্তৰ কিয়নো এজন পিতাকহে স্মৰণ কৰিলে আত্মা পতীতৰ পৰা পাৱন হৈ যায় একমাত্ৰ পিতাহে আছে যিয়ে পতীতসকলক পাৱন কৰি তোলে বাকী কোনোধাৰী মনুষ্যই পাৱন কৰি তুলিব নোৱাৰে পিতাই তোমালোকক ৰাৱণ ৰাজ্যৰ পৰা মুক্ত কৰি দিয়ে তোমালোকে শিৱ বাবাৰ পৰা শক্তি লোৱা যিমান বেছি স্মৰণ কৰিবা সিমানেই শক্তি পাবা আৰু খাদ মানে বিকাৰৰ লেপ আঁতৰি যাব গীত ওম নম শিৱাই ওম শান্তি অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলে ভক্তিৰ মহিমা শুনিলে তোমালোকেও মহিমা কৰিছিলা এতিয়া মহিমা নকৰা আৰু তোমালোকৰ কাৰণে মহিমাৰ প্ৰয়োজন নাই ভকতসকলে যি কৰে সেয়া তোমালোক সন্তানসকলে কৰিব নোৱাৰা তোমালোক ভকত আছিলা এতিয়া তোমালোকে ভগৱানক পাইছা সকলোৱে একেলগেতো পাব নোৱাৰে পিতাই সকলোকে একেলগে পঢ়া কেনেকৈ পঢ়াব এয়াতো হ'ব নোৱাৰে সকলো ভক্তও এক লগ হ'ব নোৱাৰে অৱশ্যে হয় পিতাই নিশ্চয় পঢ়াব লাগে কিয়নো এয়া হৈছে ৰাজযোগ সূৰ্যবংশী চন্দ্ৰবংশী ৰাজ্য স্থাপন হ'ব লাগে সন্তানসকলে প্ৰদৰ্শনীত বুজাব লাগে উৎসৱ আদিতো তোমালোকে বহুত ভাল সেৱা কৰিব পাৰা তোমালোকে নিজৰ কাৰণেই ৰাজ্য স্থাপন কৰিব লাগে তোমালোক শিৱ শক্তি মহাৰথী সেনা হোৱা অন্য কোনো ব্যায়াম ড্ৰিল আদি তোমালোকে নিশিকা তোমালোকে আত্মিক ব্যায়াম শিকা এয়া ভাৰতৰ প্ৰসিদ্ধ ব্যায়াম এয়া হ'ল যুগৰ ব্যায়াম আত্মাই পৰম পিতা পৰমাত্মাৰ সৈতে যোগযুক্ত হ'ব লাগে

তোমালোকৰ স্মৃতি উদয় হৈছে পিতাই কয় তোমালোকে নিজৰ জন্মৰ বিষয়ে নাজানা গায়নো কৰে যে মনুষ্যই চৌৰাশী জন্ম লয় চৌৰাশী লাক এয়াটো মনে সজা কথা ভক্তিমাৰ্গত যাৰ যি মন যায় সেয়াই পৰি থাকে নাটক অনুসৰি এয়া ভক্তিমাৰ্গৰ সামগ্ৰী সত্য যুগু ত্ৰেতাত ভক্তি নাথাকে ভক্তি বেলেগ জ্ঞান বেলেগ তোমালোক সন্তানসকলৰ বাহিৰে অন্য কোনো ঋষিমুনি আদিৰ বুদ্ধিত এই জ্ঞান নাই তেওঁলোকে এইটোও গম পা নাপায় যে সুখ বেলেগ দুখ বেলেগ সুখ পিতাই দিয়ে দুখ ৰাৱণে দিয়ে তোমালোক যিসকল সূৰ্যবংশী চন্দ্ৰবংশী আছিলা সেইসকলেই চৌৰাশীৰ চক্ৰ পৰিক্ৰমা কৰি ক্ষুদ্ৰবংশী হ'ল পিতাই সোঁৱৰাই দিয়ে তোমালোক বিশ্বৰ মালিক আছিলা তোমালোকে চৌৰাশী জন্ম ভোগ কৰি তললৈ নামি অৱনমিত হৈ উচ্চ বুদ্ধিৰ তমপ্ৰধান হৈ গৈছা সতপ্ৰধানসকলক স্বচ্ছ উচ্চ বুদ্ধিৰ বুলি কোৱা হয় তমপ্ৰধানক নিচ বুদ্ধিৰ বুলি কোৱা হয় নিচ বুদ্ধিৰসকলে উচ্চ বুদ্ধিৰসকলক নমস্কাৰ জনায় এইটো তোমালোকেও গম পোৱা নাছিলা যে আমিয়েই উচ্চ আছিলোঁ এতিয়া আমিয়েই নিচ হ'লোঁ পিতাই বুজাইছে যিসকলে প্ৰথম নম্বৰত জন্ম ল'ব তেওঁলোকেই সতপ্ৰধান হ'ব চৌৰাশী জন্মও সূৰ্যবংশীয়েহে ল'ব এতিয়া তোমালোকে বুজি পোৱা আমি বিশ্বৰ মালিক আছিলোঁ এতিয়া তেতিয়া পাৱন শত প্ৰধান আছিলোঁ পতীত জানো বিশ্বৰ মালিক হ'ব পাৰে তেওঁলোকৰ মহিমা চোৱা কিমান উচ্চ সৰ্বগুণ সম্পন্ন ত্ৰেতাত চৈধ্য কলা সম্পূৰ্ণ বুলি নকয় সূৰ্যবংশীক ষোল্ল কলা সম্পূৰ্ণ বুলি ক'ব চৈধ্য কলাৰ পাছত সম্পূৰ্ণ শব্দটি নাথাকে সম্পূৰ্ণ শব্দটি ষোল্ল কলাধাৰীসকলৰ ক্ষেত্ৰত লিখিব লাগে এতিয়া তোমালোক সন্তানসকলে ষোল্ল কলা সম্পূৰ্ণ হোৱা এইটোও সন্তানসকলক বুজোৱা হৈছে যে এই জ্ঞান অতি সহজ ইয়াতকৈ সহজ কথা একো নাথাকে পিতা দয়াশীল নহয় জানো পিতাই জানে সন্তানসকলে ভক্তিত ঠেকা খুন্দা খাই খাই ভাগৰি পৰিছে সেইকাৰণে দেখুৱাইছে দ্ৰৌপদীৰ ভৰি পিটিকি দিলে পিতাৰ ওচৰলৈ বৃদ্ধ মাতাসকল আহে পিতাই কয় তোমালোকে ভক্তিৰ ঠেকা খুন্দা খাই ভাগৰি পৰিছা সেইকাৰণে পিতাই এতিয়া তোমালোকৰ সকলো ভাগৰ দূৰ কৰি দিয়ে ভক্তিত ৰামৰাম বুলি জপ জপি মালা ঘূৰাই থাকে বাবাৰ পাদুৰিসকলৰ সৈতেও সম্পৰ্ক আছিল পাদুৰি পাদুৰিয়েও বাইবেল লৈ বহি বুজাই থাকে বহুত খ্ৰীষ্টিয়ান হৈ যায় ইয়াত মালা আদি ঘূৰোৱাৰ দৰকাৰ নাই কথা নাই পিতাই কয় নিজক আত্মা বুলি বুজি পিতাক স্মৰণ কৰা শিৱ শিৱ বুলি মুখেৰে ক'ব নালাগে আমিতো শব্দৰ সিপাৰলৈ যাব ওলাইছোঁ পিতাই বহুত সহজ যুক্তি উপায় শুনায় যে মোক স্মৰণ কৰা তেতিয়া খাদ আঁতৰি যাব আৰু গৃহস্থ ব্যৱহাৰত থাকি পবিত্ৰ হ'ব লাগে পদুম ফুল বৰ প্ৰসিদ্ধ যদিও পদুম ফুলৰ বহুত বিস্তাৰ থাকে তথাপিও উপৰাম আৰু মৰমৰ হৈ থাকে তোমালোকৰ বিষয় সাগৰত থাকি উপৰাম আৰু স্নেহী হৈ থাকা এয়া বিষয় বিকাৰৰ সাগৰ ইয়াক নদী বুলি কোৱা নহ'ব তোমালোক সন্তানসকল এতিয়া কিমান বিচাৰবুদ্ধিসম্পন্ন হৈছে এই বোধ শক্তিৰে তোমালোক ৰা মহাৰাজকুমাৰ হোৱা হৈ যোৱা তোমালোকৰ তোমালোকতো বহুত আনন্দিত হ'ব লাগে পুৰুষাৰ্থ কৰিব লাগে ল'ৰা অথবা ছোৱালী দুয়োৰে আত্মাই পুৰুষাৰ্থ কৰিব লাগে লৌকিক সম্বন্ধত পিতাকৰ উত্তৰাধিকাৰ কেৱল ল'ৰা সন্তানে পায় ছোৱালীয়ে নাপায় ইয়াত সকলো আত্মাই উত্তৰাধিকাৰ পায় পিতাই বুজায় স্মৃতিৰ যাত্ৰাৰহে তোমালোকে উচ্চ পথ পাব পাৰা প্ৰদৰ্শনীত পি প্ৰথমে পিতাৰ পৰিচয় দিব লাগে আকৌ তাৰ পাছত পিতাৰ উত্তৰাধিকাৰ প্ৰথমে এইটো নিশ্চয় কৰোৱা যে এওঁ তোমালোকৰ বেশধৰ অসীমৰ পাৰলৌকিক পিতা তেওঁলোকক বুজাব লাগে ভগৱান এজনেই ব্ৰহ্মা বিষ্ণু শংকৰো ভগৱান হয় ভগৱান নহয় দেৱতাহে ভগৱান হৈছে পতীত পাৱন নিৰাকাৰ পিতা তেওঁৰ মহিমাই বেলেগ আজিকালি প্ৰদৰ্শনীত ত্ৰিমূৰ্তিৰ ওপৰত বুজাবলগীয়া হয় এয়া পিতা এয়া দাদা উত্তৰাধিকাৰ তেওঁৰ পৰা পোৱা যায় তেওঁ নিৰাকাৰ তেওঁৰ পৰা উত্তৰাধিকাৰ কেনেকৈ পাবা তেওঁ হ'ল সকলোৰে ৰচয়িতা ব্ৰহ্মা বিষ্ণু শংকৰো হৈছে ৰচনা ৰচনাই ৰচয়িতাৰ পৰাহে উত্তৰাধিকাৰ পাব পাৰে তেওঁটো নিৰাকাৰ পিতা তেওঁ এওঁৰ দ্বাৰা উত্তৰাধিকাৰ দিয়ে ৰচয়িতা সকলোৰে এজন সেইকাৰণে গায়ন কৰা হয় সকলোৰে সদগতি দাতা এজন তেওঁক জ্ঞান সাগৰ বুলি কোৱা হয় বাকী তেওঁলোক হৈছে শাস্ত্ৰৰ হৰতাকৰ্তা এয়া হ'ল জ্ঞান সাগৰ স্বয়ং হৰ্তাকৰ্তা বিশ্বৰ সৰ্বশক্তিমান হৰতাকৰ্তাই নিজেই কয় যে মই বেদ শাস্ত্ৰক জানো আৰু তোমালোকক সাৰ বুজাওঁ এই সকলোবোৰ হৈছে ভক্তিমাৰ্গৰ সামগ্ৰী যিবোৰ সত্যযুগত সত্যযুগ তেটাত নাথাকে ভক্তিৰে চিৰি তললৈ নামিবলগীয়া হয় সৰ্বশক্তিমান বুলি একমাত্ৰ পিতাৰে গায়ন কৰা হয় তেওঁৰ সৈতে যুগযুক্ত হ'লেই আমি পবিত্ৰ হৈ যাওঁ গতিকে সৰ্বশক্তিমান নহ'ল জানো আমাক সকলোকে পতীতৰ পৰা পাৱন কৰি তোলে ৰাৱণ ৰাজ্যৰ পৰা মুক্ত কৰি দিয়ে তোমালোকে এতিয়া শিৱ বাবাৰ পৰা শক্তি লৈ আছা যিমান বেছি স্মৰণ কৰিবা সিমান বেছি শক্তি পাবা আৰু খাদ আঁতৰি যাব তোমালোকৰ দিনে ৰাতিয়ে এইটোৱেই চিন্তা থাকিব লাগে যে পতীতৰ পৰা পাৱন তমু প্ৰধানৰ পৰা শতুপ্ৰধান হৈ যাওঁ মায়াৰ ধুমুহা আহিব বাবাই কয় সাৱধানে থাকিব লাগে তোমালোকৰ মায়াৰ সৈতে যুদ্ধ অদৰকাৰী নেতিবাচক সংকল্প বহুত আহিব যিবোৰ কেতিয়াও অজ্ঞান কালতো অহা নাছিল সেয়াও আহিব তোমালোক যুদ্ধক্ষেত্ৰত আছা সকলো পৰিশ্ৰম স্মৃতিৰ যাত্ৰাতেই হয় ভাৰতৰ যুগ প্ৰসিদ্ধ যুগৰ কাৰণেই বাবাই বুজায় যে তোমালোকে নিজক আত্মা বুলি বুজি পিতাক স্মৰণ কৰা এনেকৈ আৰু কোনো মনুষ্যই বুজাব নোৱাৰে তেওঁলোকে কৈ দিয়ে সকলো ভগৱানৰ ৰূপ যেনিয়ে চাওঁ পৰমাত্মাই পৰমাত্মা পিতাই বুজায় তোমালোক আত্মা চৌৰাকী জন্ম ভোগ কৰা যদি সকলো পৰমাত্মা হয় তেন্তে কি পৰমাত্মা জন্ম মৃত্যুৰ চক্ৰত আহে জানো আত্মাই এটা শৰীৰ এৰি অন্য এটা লয় আত্মাত ভাল বেয়া সংস্কাৰ থাকে ভাল সংস্কাৰ থকাসকলৰ মহিমা কৰা হয় বেয়া সংস্কাৰ থকাসকলক পাপী নিজ বুলি কয় বাবাই পবিত্ৰ হোৱাৰ সহজ যুক্তি শুনায় মন বচন কৰ্মৰে কাকো দুখ দিব নালাগে নিজকো দুখ দিব নালাগে কোনো বিকৰ্ম চুৰি আদি কৰিব নালাগে যদি ক'ৰবাত মিছা ক'বলগীয়া হয় তেতিয়া বাবাৰ পৰা ৰায় লোৱা সকলোতকৈ ডাঙৰ পাপ হৈছে কাম কাটাৰি চলোৱা সেয়া নকৰিবা পিতাই কয় সন্তানসকল হাতেৰে কাম কৰি বুদ্ধিৰ যুগসূত্ৰ মোৰ সৈতে গঢ়া পিতা চিকিৎসকো ছাৰ্জনো হয় সকলোৰে বেমাৰ একে নিচিনা হ'ব নোৱাৰে কৰ্মও একে নিচিনা হ'ব নোৱাৰে সেয়েহে খোজে প্ৰতি সুধিব লাগে লক্ষ্য বহু উচ্চ অমৰনাথৰ যাত্ৰাত গ'লে তেতিয়া কয় অমৰনাথৰ জয় বদ্ৰীনাথৰ জয় সেই বদ্ৰীনাথ আমাক ৰক্ষা কৰিবা এতিয়া তোমালোকে তীৰ্থযাত্ৰা আদি একো কৰিব নালাগে এই জ্ঞানৰ কথাবোৰ পিতাইহে বুজায় তেওঁৰে ভূমিকা আছে তোমালোকেও পিতাৰ লগত ভাৱৰীয়া হোৱা যিয়ে যিমান পৰিব সিমান উচ্চ পদ পাব ইয়াত কাৰো মহিমা নাই গৰিমা এজনৰই যিয়ে সকলো মনুষ্যক সদগতি দিয়ে সকলো সন্তানক পতীতৰ পৰা পাৱন কৰি তোলে নাটকত ময়ো ভূমিকা পাইছোঁ পাঁচ তত্তইও নিজৰ নিজৰ ভূমিকা পাইছে সেয়া পালন কৰিব লাগে ধৰণী উথল পাথল হ'ব লাগে বিনাশ হ'ব লাগে তোমালোকৰো নাটকত ভূমিকা আছে ইয়াত গৰিমাৰ কি কথা আছে ৰাজত্ব কৰি পতীত হৈ গ'লা তোমালোকো প্ৰথমে কি আছিলা মূল্যহীন আছিলা এতিয়া তোমালোকে বিশ্বৰ মালিক হোৱা এয়া তোমালোকৰ ভূমিকা তথাপি আকৌ আমি এনেকুৱাই হ'ব লাগে এনেকুৱা হ'বই লাগিব ইয়াত গৰিমা বা মহিমাৰ কোনো কথা নাই এইখন নাটক পূৰ্ব নিৰ্ধাৰিত পিতাও আহি নিজৰ ভূমিকা পালন কৰে ভকতসকলে গৰিমা কৰে মহিমা গায় সেই কাম আমি কৰিব নোৱাৰোঁ ইয়াততো পিতাক স্মৰণ কৰিব লাগে বাবা এই নাটকৰ ৰহস্যটো বৰ আচৰিত যিটো কোনেও গম নাপায় বাবা আমি সত্যযুগত এয়াও পাহৰি যাম বৰ বিচিত্ৰ নাটক এনেকৈ নিজৰ সৈতে কথা পতা কোনোবা ভাবৰিয়াই ভালকৈ ভূমিকা পালন কৰিলে তেতিয়া হাত চাপৰি বজায় আমিও কওঁ মৰমৰ বাবাৰ শিৱ বাবাৰ বহুত ভাল ভূমিকা আমিও বাবাৰ সৈতে ভাল ভূমিকা পালন কৰোঁ কিমান ভালকৈ বুজায় তথাপিও কিছুমানে বুজি নাপায় তেতিয়া বুজি যায় যে এওঁ আমাৰ ৰাজধানীত আহিবলগীয়া নহয় এইটোও জানা যিসকল ব্ৰাহ্মণ হৈছিল তেওঁলোকেই ব্ৰাহ্মণ হৈ আকৌ দেৱতা হ'বগৈ দেৱতাসকলৰ মাজতো প্ৰজা আদি সকলো হ'ব সকলোৰে অনাদি ভূমিকা প্ৰাপ্ত হৈছে সৃষ্টিও এখনেই সেইখনেই চলি থাকে ঈশ্বৰ এজন সৃষ্টি এখন সেই চক্ৰই ঘূৰি থাকে মনুষ্যই বিচাৰে চাওকচোন চন্দ্ৰত কি আছে তাৰ ওপৰত কি আছে তাৰ ওপৰত আছে সূক্ষ্মপতন তাত কি দেখিবা প্ৰকাশেই প্ৰকাশ বহুত চেষ্টা কৰে বিজ্ঞানৰো মোৰ সীমা আছে নহয় জানো মায়াৰো বহুত পাম জাক জমকতা আছে বিজ্ঞান সুখৰ কাৰণেও হয় লগতে দুখৰ কাৰণেও হয় তাত উৰাজাহাজ কেতিয়াও পতন নহয় দুখৰ কথাই নাই ইয়াততো দুখেই দুখ চোৰে লুটি নিয়ে জুই জ্বলাই দিয়ে তাত মহল ডাঙৰ বহুত ডাঙৰ হয় গোটেই আবোত যিমান ভূমি আছে সিমান এজন এজন ৰজাৰ হ'ব তোমালোক আহিছা স্বৰ্গবাসী হ'বলৈ পিতাক স্মৰণ কৰা তেতিয়া খাদ আঁতৰিব তোমালোক সকলো প্ৰেমিকা এতিয়া প্ৰেমিকে তোমালোকক কয় মামে কম কেৱল মোক পৰম পিতা পৰমাত্মাক স্মৰণ কৰা তেতিয়া অমৰ পুৰীৰ মালিক হৈ যাবা তাত অকাল মৃত্যু নহয় সত্যযুগত হ'ল শ্ৰেষ্ঠাচাৰী সৃষ্টি ইয়াত হ'ল ভ্ৰষ্টাচাৰী সৃষ্টি কিমান ব্ৰহ্মা কুমাৰ কুমাৰীয়ে পিতাৰ পৰা উত্তৰাধিকাৰ লৈ আছে তোমালোকে উত্তৰাধিকাৰ লৈ লোৱা যদি শ্ৰীমাতত নচলা তেন্তে উচ্চ পথ পাব নোৱাৰিবা প্ৰত্যেকে পাঁচ হাজাৰ বছৰ পাছত পিতা স্বৰ্গ ৰচিবলৈ আহে কলি যুগত অনেক মনুষ্য সত্য যুগত কম গতিকে বিনাশ নিশ্চয় হ'ব সেইকাৰণে মহাভাৰতৰ যুদ্ধ সমাগত ভাল বাৰু আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাদ দাদার স্নেপূর্ণ স্মরণ আর সুপ্রভাত আত্মিক পিতার আত্মিক সন্তানস নমস্কার আমি আত্মিক সন্তানস আত্মিক পিতা নমস্কার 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 ধারণার বাবে মুখ্য হার এক নম্বর মন বচন কর্মরে কাকু দুঃখ বেয়া সংস্কারব আতরাই এটা ভাল সংস্কার ধারণ লাগে কোনো বিকর্ম যাতে নহয় ইয়ার প্রতি ধ্যান রাখব দুই নম্বর এই বিচিত্র নাটকত নিজৰ শ্ৰেষ্ঠ ভাগ্যক প্ৰত্যক্ষ কৰি নিজে নিজৰ সৈতে কথা পাতিব লাগে যে মই ভগৱানৰ লগত ভাৱৰীয়া হওঁ মোৰ ভূমিকা কিমান ভাল বৰদান হিচাপে মান মননৰ দ্বাৰা পিতাৰ সম্পত্তিক নিজৰ সম্পত্তি কৰি লওঁ দিব্য বুদ্ধিমান হোৱা মননৰ দ্বাৰা পিতাৰ সম্পত্তিক নিজৰ সম্পত্তি কৰি লওঁ দিব্য বুদ্ধিমান হোৱা পিতাৰ দ্বাৰা যি সম্পদ পোৱা যায় সেয়া মনন কৰা তেতিয়া ভিতৰত সমাহিত হৈ গৈ থাকিব সম্পত্তিটো সকলোৱে একেই পাইছা পাইছে তেন কিন্তু যিসকলে মনন কৰি সেয়া নিজৰ কৰি লয় তেওঁলোকৰ তাৰ নিচা আৰু আনন্দ থাকে সেইকাৰণে কোৱা হয় নিজে মঠিলে মন্থন কৰিলে নিচা বাঢ়ে যিসকল মনন কৰাৰ মস্ত সদায় মগ্ন হৈ থাকে তেওঁলোকক জগতৰ কোনো বস্তুৱে বিভ্ৰান্তিয়ে আকৰ্ষণ কৰিব নোৱাৰে তেওঁলোকৰ দিব্য বুদ্ধিৰ বৰদান স্বতঃপ্ৰাপ্ত হৈ যায় শ্লোগান মনৰ বিভ্ৰান্তি সমাপ্ত কৰিবলৈ নিৰ্ণয় শক্তি বঢ়োৱা মনৰ বিভ্ৰান্তি সমাপ্ত কৰিবলৈ নিৰ্ণয় শক্তি বঢ়োৱা এই মৰুলিটো যিমান পাৰে গ্ৰুপত শ্বেয়াৰ কৰিব সকলোৱে যাতে সদায় মৰুলি পাই থাকে তাৰ বাবে বেল আইকণটো দবাই দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ওম শান্তি